নমস্কাৰ, মোৰ নাম ৰিংকু তালুকদাৰ। আজি আমি আলোচনা কৰিম গুৱাহাটীৰ কৃত্ৰিম বান। মুখ্যমন্ত্ৰীয়ে সংবাদ মাধ্যমত মন্তব্য দিছে যে অনিল নগৰ, নবীন নগৰৰ বানপানী ৰোধ কৰাটো সহজ নহয়। তেওঁ আৰু দোষাৰোপ কৰিছে সাংবাদিকক, সংবাদ মাধ্যমৰ মালিক আৰু পৰ্টেল চেনেলৰ মালিক। তেওঁলোকক দুইফালে কথা কোৱা বুলি কৈছে। তেওঁলোকে বানপানী হ'লে চিঞৰে বানপানী হোৱা বুলি, আকৌ যেতিয়া বানপানী ৰোধ কৰিবৰ বাবে নলাবোৰ আমি উচ্ছেদ কৰিব যাওঁ, তেতিয়া আকৌ অসমীয়া মানুহৰ ঘৰ ভাঙিলে বুলি চিঞৰে। তো সাংবাদিকে যদি চিঞৰ বাখৰ বন্ধ কৰে, তেনেহ'লে তেওঁ বানপানী নোহোৱা কৰি দিব বুলি কৈছে। তো এতিয়া যিবোৰ সংবাদ মাধ্যমৰ মালিক আছে, সংবাদ মাধ্যমৰ মালিক কোন হয়? নিউজ লেবৰ মালিক হ'ল ৰিণিকী ভূঞা শৰ্মা, প্ৰতিদিনৰ মালিক হ'ল জয়ন্ত বৰুৱা, প্ৰাগ নিউজৰ মালিক হ'ল সঞ্জীৱ নাৰায়ণ, DY365ৰ মালিক হ'ল BL সন্তোষ জয়ছোৱাল। তাৰপিছত আপোনাৰ আৰু কিবা কিবি চেনেল আছে। সেইবোৰৰ মালিকবোৰ কোনোবা হয় আৰু চব নাম মই নাজানো। এটাটো আপোনাৰ সেই আমাৰ অসমৰ সেইটো কি নাম, মাৰোৱাৰী এজন। তো এনেকা আছে, কিছুমান মাৰোৱাৰী আছে, কিছুমান অসমীয়াও আছে সংবাদ মাধ্যমৰ মালিক। মই চবৰে নাম গম পোৱা নাই বাৰু। আচ্ছা, যি নহওক, সেইবোৰ মালিকক সেইবোৰৰ মতে কি আপুনি কাম কৰিব নেকি? আপুনি নিজৰ মতে কৰক না। আপোনাৰ গুৱাহাটীৰ যদি বানপানী ৰোধ কৰিবৰ কাৰণে আপোনাৰ হাতত উপায় নাই, আপুনি মোৰ লগত যোগাযোগ কৰক। মোৰ নাম ৰিংকু তালুকদাৰ। মোৰ ফোন নাম্বাৰ লিখি লওক 9127305303। মই আপোনাক গুৱাহাটীৰ মেপ বনাই দিম, কেনেকৈ বানপানী ৰোধ হ'ব। উপায় এটাই, উপায় হ'ল কি হাতুৰী। আপুনি হাতুৰী ব্যৱহাৰ কৰিব লাগিব। হাতুৰী ব্যৱহাৰ কৰক, বানপানী মই নোহোৱা কৰি দিম। আৰু 2 নম্বৰ কথা হ'ল কি, গুৱাহাটীখন ৰাজধানী চহৰৰ বাবে উপযোগী চহৰ নহয়। আৰু সেই কথাটো শৰৎ চন্দ্ৰ সিংহই তেতিয়াই কৈছিলে। কিন্তু তেওঁ নিয়া কথা আছিলে বেলেগ ঠাইত। তাৰে পিছত যিবোৰ মুখ্যমন্ত্ৰী আহিলে, শৰৎ চন্দ্ৰ সিংহৰ পিছত কোন আহিছিল? তাৰে পিছত আপোনাৰ এই হিতেশ্বৰ শইকীয়া আহিছিল। হিতেশ্বৰ শইকীয়াই নিব লাগিছিল, কিয় নিনিলে? তাৰে পিছত প্ৰফুল্ল কুমাৰ মহন্ত আহিছিল, তেওঁ নিব লাগিছিল, তেওঁ কিয় নিনিলে? তাৰে পিছত আপোনাৰ কোন আহিল? তৰুণ গগৈ আহিল। তৰুণ গগৈ নিব লাগিছিল, কিয় নিনিলে? তাৰপিছত কোন আহিল? সৰ্বানন্দ সোণোৱাল আহিল, তেওঁ নিব লাগিছিল, কিয় নিনিলে? তাৰপিছত আপুনি আহিছে, বৰ্তমানৰ জনক কৈ আছোঁ। আপুনি এতিয়া নিব লাগে। আপুনি এতিয়া নিয়াৰ সেইটো কথাটো আপোনাৰ মুখত ফুটাই নাই। গুৱাহাটীত টকাবোৰ যে খৰচ কৰি আছে, এইবোৰ অযথা খৰচ কৰি আছে। আপুনি চিন্তা কৰিব লাগে যে গুৱাহাটীখন এখন ভাল উপযুক্ত ঠাইত চহৰখন বনাব লাগে। পূৰা ৱেল প্লেন ড্ৰেইন, ৱেল প্লেন ৰোড, একদম মডাৰ্ণ আৰ্কিটেক্ট এইটো ষ্ট্ৰাকচাৰ, এইটো মেপ কৰি কিনে এখন চহৰ বনাব লাগে। সেইটোতো আপুনি নাই কৰা। তো সেইটোহে মেইন কাম আছিলে। এতিয়া আপুনি ফ্লাইঅভাৰ যে গুৱাহাটীত বনাই আছে, আজি কিমান তাৰিখ? 8 অক্টোবৰ 2023। মই আজি অন কেমেৰা অন ৰেকৰ্ড কৈছোঁ, গুৱাহাটীত আপুনি 1000 ফ্লাইঅভাৰ বনাওক, আপুনি ট্ৰেফিক জাম কমাব নোৱাৰে। আৰু যদি পাৰে, তেনেহ'লে মই অসম এৰি গুচি যাম। এইটো অন কেমেৰা অন ৰেকৰ্ড হৈ গ'ল। ঠিক আছে।